পহিলা ফাগুনৰ প্ৰথমটো আবেলিৰ ঝংকাৰ। তুমি আকাশৰ বিশালতা সুধিছিলা। মই কৈছিলো, কেতিয়াবা সপোনৰ জানো সীমা বিচাৰিছা? তুমি সুধিছিলা, সাগৰৰ গভীৰতা কিমান? মই কৈছিলো, ঘৰমুখী পক্ষীৰ কাকলি শুনিছা? তুমি সুধিছিলা, সাগৰৰ পানী নীলা কিয়? উত্তৰত কৈছিলো, আশাবোৰে জীৱনলৈ উন্মাদনা কঢ়িয়াই কিয়? তুমি হাঁহিছিলা, আৰু তোমাৰ হাঁহিত ফাগুনৰ প্ৰথম জাক সমীৰে অনামী শিহৰণ আঁকিছিল হৃদয়ৰ পলাশবনত। আবেলিৰ বেলিটিও পলাশী ৰঙেৰে বিচ্ছুৰিত সমলয় জুৰিছিল হেঁপাহৰ উন্মেক্ষতাই। তুমি সুধিছিলা, একেথৰে এনেদৰে কি চাইছা? মই কলো, তোমাৰ দুচকুৰ সপোনত মোক জিৰাব দিবা। তুমি কলা, বিনিময়ত মোৰ সপোনৰ টঙিঘৰত জোনাকীৰ মেলা পাতিবা। মই কলো, নীলা আকাশৰ লগতে পূৰ্ণিমাৰ জোনবাই তোমাৰ। তুমি আকৌ হাঁহিছিলা, আৰু তোমাৰ হাঁহিৰ মূৰ্ছনাত ৰঙা বেলিৰ অপূৰ্ব আভা জিলিকি ৰৈছিল সেউজীয়া পাহাৰৰ আংলঙত। এনেদৰেই পহিলা ফাগুনৰ আবেলিটোৱে প্ৰেমৰ বাৰ্তালাপত সময় গণিছিল। দুটি হৃদয় এক হোৱাৰ আবেগেৰে হৃদয়ৰ পলাশবনত এজাকি প্ৰেমৰ পছোৱা বৈ আহিছিল ভংগীল সেউজীয়াৰ একা বেকা বাটেৰে। আৰু দূৰণিৰ পৰা ৰিণি ৰিণি ভাহি আহিছিল প্ৰেমৰ চাৰে গামপা।